খেলা অলরেডি শুরু হৈ গল আৰু খেলা ইতিমধ্যে আমি জিকিছো খালি এতিয়া রিজাল্ট রহে বাকি মানে অলরেডি খেলো 99 মিনিটস গুছি গৈছে এবাৰ ইলেকশন কংগ্রেস ভার্সেস সামগুৰি রাইজ হ'ব প্ৰথম কথা সামগুৰি রাইজ সচেতন এবাৰ আৰু তেওঁলোকে নিজে বিচাৰ বিবেচনা কৰিব দীপ্লু ৰঞ্জন শর্মা ভার্সেস তানজিল হুসেন আমি কোনো রাজপুত্র নহয় আমি মাটির গন্ধ লৈ পেলাই সৰুৰ পৰা সংগঠন কৰি মানুহৰ মাজত থাকি সংগঠন কৰি পেলাই আজি এইটো পৰ্যায় পাইছোঁ প্ৰথম কথা আমি রাজপুত্র নহয় আমি কোনো পৰিয়ালতান্ত্রিক রাজনীতি কৰা নাই আমি পৰিয়ালবাদ কৰা নাই আমি নিজৰ ভৰিৰ ওপৰত নিজে থিয় দি পেলাই আমি রাজনীতি কৰি এতিয়া এইটো পৰ্যায় পাইছোঁ আৰু এবাৰ মই আপোনাক কৈছোঁ সকলো ধৰণৰ ৰাজনৈতিক অভিলেখ ভংগ কৰি সামগ্ৰী উপনিৰ্বাচনত এবাৰ ভাৰতীয় জনতা পাৰ্টি আৰু অসম গণ পৰিষদৰ মিত্ৰজোঁট পাৰ্টি বিজয়ী হ'ব আপুনি পৰিয়াল কেন্দ্ৰ দিয়া সময়ত কেনেকুৱা আপোনাৰ উদ্দীপনা পাইছে আপুনি নিজে চাওক ইলেকশ্যন এতিয়ালৈকে এনাউন্স হোৱাই নাই য'তে গৈছোঁ ধৰ্মীয় সংখ্যালঘু হওক হিন্দু মুছলমান খ্ৰীষ্টান বৌদ্ধিষ্ট জৈন শিখ সকলো ৰাইজৰ মাজত অপাৰ উৎসাহ প্ৰথম কথা তেওঁলোকক ডেভেলপমেণ্ট লাগে প্ৰথম কথা ডেভেলপমেণ্টৰ অংশীদাৰ তেওঁলোকে হ'ব বিচাৰে আৰু আটাইতকৈ ডাঙৰ কথা সামগ্ৰীৰ যি যুৱ প্ৰজন্ম সামগ্ৰীৰ যি ইউথ জেনেৰেশ্যন সামগ্ৰীৰ যি মহিলা শক্তি এই মহিলা শক্তি আৰু ইউথ পৰ্যায়ৰ জেনেৰেশ্যন এবাৰ আমাৰ লগত আছে এটা কথা এনে ৰাইজৰ মুখত আমি শুনা পাওঁ যে সামগ্ৰীৰ কংগ্ৰেছৰ দুৰ্গ বুলি আচলতে কংগ্ৰেছৰ দুৰ্গ হৈ থাকিব যিটো হাৱা যিটো কথা উঠিছে এতিয়া পৰিয়াল কেন্দ্ৰিক ৰাজনীতিৰ কথা উঠিছে গতিকে ইয়াৰ প্ৰভাৱ পৰিব বুলি দুৰ্গ বুলি কোনো কথা নাছিল এটা সময়ত কংগ্ৰেছৰ দুৰ্গটো গোটেই ভাৰতবৰ্ষই আছিল আজি কংগ্ৰেছৰ অস্তিত্ব নাইকিয়া নাই কংগ্ৰেছৰ ফৰ দ্য থাৰ্ড টাইম এইবাৰ 2024 চনত 100খন আসন পোৱা নাই হাৰিয়ানাত জিকিম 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 বুলি কৈ পেলাই ইমান দিন ইয়াত মানে প্ৰত্যেক সামগ্ৰীৰ প্ৰত্যেকজন কংগ্ৰেছী ঘৰত মাননীয় প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে বোম আনি থলে মিঠাই আনি থলে সেই মিঠাই বাহি হৈ গ'ল মই আমাৰ ভাৰতীয় জনতা পাৰ্টি কাৰ্যকৰ্তাসকলক কৈছোঁ আমি সবকা সাথ সবকা বিকাশত বিশ্বাস কৰোঁ তেওঁলোকে এতিয়াও সেই মন বেয়া কৰি আছে মই অন্ততঃ সেই অলপ মিঠাইৰ ভাগ কংগ্ৰেছীসকলক দিবৰ কাৰণে কৈছোঁ আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ সামগ্ৰীৰ কাৰ্যকৰ্তাসকলক যে আমি যে সামগ্ৰী আমি যে হাৰিয়ানাত জিকিছোঁ আজিৰ দিনতো কেইজনমান প্ৰাক্তন মন্ত্ৰী খুব তেখেত মানে হেৰিত আছে এতিয়াও খুব দুখত আছে তেখেতে ভাবিছিল যে হাৰিয়ানাত জিকি পেলাই যিকণ লাষ্ট তেখেতৰ হেৰুৱা মাটি আছে সেইকণ উদ্ধাৰ কৰিব পাৰিব বেচাৰাজনৰ সেইকণ আশাও নাইকিয়া হৈ গ'ল গতিকে সামগ্ৰী ৰাইজে হাৰিয়ানাত বিজেপি ইলেকশ্যন জিকাৰ পিছদিনাখন সামগ্ৰী ৰাইজে স্পণ্টেনিয়াছলি ওলাই পেলাই উৎসাহ কৰিছে নিজে গাড়ী লৈ আহিছে আমাৰ ইউথ জেনেৰেশ্যন দিছ ইজ বিজেপি এইটো নতুন বিজেপিয়ে এই ভাৰতীয় জনতা পাৰ্টিৰ ৰাজনীতিৰ লগত আৰু সামগ্ৰী ব ৰাইজ আগতে ভাৰতীয় জনতা পাৰ্টিৰ লগত আছে ইয়াৰ লগতে ভয় চলিছিল ইয়াৰ লগতে সন্ত্ৰাস চলিছিল যোনে কংগ্ৰেছক ভোট নিদিয়ে সেই ঘৰৰ মানুহৰ প্ৰেচাৰ কুকাৰ ভাত কাঢ়ি থকা অৱস্থাত উঠাই লৈ গুচি গৈছে কংগ্ৰেছৰ মানুহে মই অন ৰেকৰ্ড কৈছোঁ আৰু অসমৰ ৰাজ্যখিনিৰ কথা জানিব লাগে কোনোবা কংগ্ৰেছৰ মানুহক ভোট দিয়া নাই তেওঁ ঘৰত টিংপাত ৰাতি খুলি লৈ গৈছে প্ৰশাসন মৌন আছিল সেই সময়ত যেতিয়া কংগ্ৰেছ চৰকাৰ আছিল গতিকে মানুহে এতিয়া ভয় ভাবুকি বিশ্বাস নকৰে ভয় ভাবুকি কোকৰাই পেলাইছে সামগ্ৰীৰ মানুহে এবাৰ সন্মান বিচাৰিছে খেলা সামগ্ৰীৰ মানুহে মৰ্যাদাই খেলা অলৰেডি শুরু হৈ গ'ল আৰু খেলা ইতিমধ্যে আমি জিকিছোঁ খালি এতিয়া রিজাল্ট রহে বাকি মানে অলরেডি খেলৰ 99 মিনিটস গুছি গৈছে 89 মিনিটস আমি এতিয়াও 5-0 লিডতে আছোঁ আৰু খুব বেছি এতিয়া কেইদিনমান অলপ সময়ৰ পিছত হুচেলটো মাৰিবলৈ বাকী সেইটো রিজাল্ট দেখা আপুনি গম পাব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ